অপেক্ষার অন্ত পড়িল। শতকৰ মরুভূমিত অবশেষত রানৰ বৰষুণ। রেড বল ক্রিকেটত পুনৰ উজ্জ্বলিল ক্রিকেটৰ কিং। 2019 চনৰ পিছত প্ৰথমটো টেষ্ট শতক অৰ্জন বিৰাট কোহলিৰ। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে আহমেদাবাদ টেষ্টত বেটিং বিক্ৰম ক্ৰিকেটৰ কিঙৰ। অৰ্জন কৰিলে আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰৰ 75 সংখ্যক শতক। অৱশেষত টেষ্ট ক্ৰিকেটত শতকৰ মৰুভূমিৰ অৱসান ঘটিল কিং বিৰাট কোহলিৰ। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে আহমেদাবাদত চলি থকা বৰ্ডাৰ গাভাস্কাৰ ট্ৰফীৰ চতুৰ্থখন টেষ্টত টেষ্ট ক্ৰিকেটৰ 28তম আৰু আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট কেৰিয়াৰৰ 75তম শতক অৰ্জন কৰিলে ভাৰতীয় দলৰ প্ৰাক্তন অধিনায়ক তথা ক্ৰিকেট বিশ্বৰ কিং খ্যাত বিৰাট কোহলিয়ে। এয়া হৈছে বিৰাট কোহলিৰ সুদীৰ্ঘ প্ৰায় 1200 দিনৰ অন্তত প্ৰথমটো টেষ্ট শতক। অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে চলিত টেষ্টৰ দ্বিতীয় ইনিংছত 241টা বলাৰ সন্মুখীন হৈ কোহলিয়ে 28তম টেষ্ট শতকটো অৰ্জন কৰে। উল্লেখ্য যে এয়া হৈছে বিৰাট কোহলিৰ টেষ্ট কেৰিয়াৰৰ দ্বিতীয় লেহেমীয়া টেষ্ট শতক। বিৰাট কোহলিৰ আটাইতকৈ লেহেমীয়া টেষ্ট শতক আছিল 2012 চনত ইংলেণ্ডৰ বিৰুদ্ধে নাগপুৰ টেষ্টত, য'ত কোহলিয়ে 289টা বলৰ সন্মুখীন হৈছিল। আনহাতে 28তম টেষ্ট শতকৰ জৰিয়তে বিৰাট কোহলিয়ে গঢ়িছে আন এটা ৰেকৰ্ড। নিৰ্দিষ্ট বিৰোধী দল এটাৰ বিৰুদ্ধে আটাইতকৈ বেছি শতক অৰ্জন কৰা খেলুৱৈৰ তালিকাত বিৰাট কোহলিয়ে দখল কৰিলে চতুৰ্থ স্থান। এয়া অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে কোহলিৰ হৈছে 16তম আন্তঃৰাষ্ট্ৰীয় শতক। স্পোর্টস ডেস্ক রিপোর্ট, রিপোর্টার এগনেন নিউজ। Yes, what a celebration. Not much. He knows he's had to wait for a long time. Acknowledges the dressing room. Acknowledges the crowd. Yeah, huge relief for him. You could just see it in his face. Virat Kohli, it's been a while. Kisses the... locket that he's wearing. He'll remember all those days that it took him, what he went through. But one thing, rest assured, I don't think one day in the Nets